Sumane sosmat tatak pin bari situ guys. 1 2 3. To hello everyone, this is me and welcome back to my channel dosto. কথা হল আপোনালোকে টাইটেলটো আৰু থাম্বনেইলটো দেখা পাই আপোনালোকে গম পালে, মানে আজি ফাৰ্ষ্ট টাইম সুষমা বিন্দি ইন্ট্ৰটো দি আছো, মানে আপোনালোকে টাইটেল আৰু থাম্বনেইলটো দেখা পাই আপোনালোকে গম পালে আজি ভিডিঅ'টো কি হ'ল ওপৰত হ'বলৈ গৈ আছে। তো প্ৰথমতে এইটো বস্তুটো আনিছোঁ চাওক, মানে পূৰা মানে আনবক্সিং কৰাই আছে, পূৰা মানে ভালকৈ আপোনালোকক দেখাই আছোঁ। প্ৰথমতে মানে আইতা আবুৱে মানে আনবক্সিং কৰে বোলে, চ' গাইজ ভিডিঅ'টো এইফালে গাইজ চাই থাকিম। আহিলোঁ এটা ধুনীয়া জেগাত, মানে এইবাৰ আবুক আনবক্সিং কৰিব দিম, চ' আবুক মানে দিলোঁ আৰু। তো গাইজ আবুক আপোনালোকক দেখাই আছোঁ, মানে চশমা এটা পিন্ধি দিছোঁ। তো গাইজ 1 2 3. তো গাইজ কেনে লাগছে কমেন্ট করে দিবা, দেখাবে না নাপায় চশমা লগত, দেখাবে না নাপায়ী। তো গাইজ দেখা নাপায় বলে, তো গাইজ ভিডিওতে কলে গেছে দেখো, মানে আবু আনবক্সিং করবে দিম, সো চাই দেখো। তো দোস্ত এবার মানে ঘুরতে আনবক্সিং করিম, সো মানে ইমান গরম কি কম দে, খুলে খুলে। তো আবুক এবার খুলবা দিয়ে আছো, দে খুলেন চুল্লি এনেকারে। তো মানে ইষ্টিকারও পাই হেরা, মানে এটা আজিকালি সেনেকাই আছে। সো মানে ইয়াত হেরা মেনুয়েল ইউজার মেনুয়েল আর মানে রিয়েলমির স্টিকার পাই, মানে যাওয়া বছর মুই আনবক্সিং করেছি আর আপনাদের, মানে লাস্ট বছর মুই আনবক্সিং করেছি আপনাদের, ভিডিওতে সব মানে চাই লব। আর মানে স্টিকার বিলাক সব কি ধুনিয়া ধুনিয়াকে আছে নয় কি কম। সো এরা ঘুরিতে দে উলাই দেখো একবার, দে পিন দেখ একবার, পিন দে বুড়ি মানুষ পিন্দি নাকি বাতি না পিন্দি না জানো মানে পিন্দ। তো গাইজ এইটোৱে ঘড়ীটো আপোনালোকক দেখাই দিছোঁ, টাইমটো মানে মই আনবক্সিং কৰিছোঁ মানে আফটাৰ 2 বছৰ হ'ল, 2 বছৰৰ পিছত কেনেকুৱা হৈ আছে আপোনালোকক দেখাব চেষ্টা কৰি আছোঁ। চ' এতিয়া টাইম হৈছে 9:41, চ' আপোনালোকক দেখাব আছোঁ ৰ'ব। চ' এইফালে চাৰ্জ আছে 86, মানে ব্ৰাইটনেছটো অলপমান বঢ়াই দিম চাৰি। আৰু এতিয়া আছে আৰু এইবিলাক মানে মিউজিক কণ্ট্ৰল, কেমেৰা ছেটিংছ, মানে চেম মোবাইলে আৰু। চ' মানে যে লাইটো জ্বলে চাওক, এটা হাৰ্ট বিট মানে চব কি কি আছে চব দেখা পায় আৰু। ইমান গৰম দেখোন আজি, কি কৰি আছা? চ' ষ্টিকাৰ এটা এখনো সেনেকৈ আছে, মানে খোলাই নাই, কিয় খুলিম ভাল লাগে না, এখনে নুখুলো আৰু এতিয়া গাইজ, মানে পিছত খুলিম, এতিয়াই আৰু খুলি না কি পাম। তো গাইজ ৰিয়েলমিৰ এতিয়া ইউজাৰ মেনুৱেলটো চাওক, ইমান ডাঙৰ বাকচ এটা চা, মোবাইলৰ বাকচৰ গুৰি দিয়া গাইজ ডাঙৰ বাকচখন। তো গাইজ আপোনালোকে যদি লাষ্ট ইয়াৰৰ আনবক্সিং ভিডিঅ'টো চাওঁ নাই চাব, ডিছক্ৰিপশ্যনৰ লিংকটো আছে। আৰু কি ক'ম দোস্ত, ইমান গৰম। তো এইফালে আবুটো চা, ভাত খাইছে নে নাই? খোৱা নাই। কি খোৱা নাই? কিয় খোৱা নাই? না সময় চা পিছত হ'লে খাম, পিছত হ'লে খাম। তো আমাৰ আনবক্সিং কৰা হৈ গ'ল, আবুতে এবাৰ বোলে ক'ত যায়, ক'ত যায় তি? কিয় ফুৰিবা? ক'ত যায়? এই গৰমত পেৰাই থাকি বহি থাকে ইমান বতাহ, তোমাৰ থাক ৰ। তো দোস্ত কি ক'ম, ইমান গৰম আহিছে, তো গৰমত ক'ত ক'ত পেৰাই যাব, পেৰাই থাকিব খোজে আৰু। গাইজ কি ক'ম আপোনালোকক, একবাৰ ভিউ দেখাই দিছোঁ গাইজ, চাওক ভিউ ভিউ গাইজ ভিউ কি ক'ম। তো গাইজ চশমা, এনে গৰমত চশমা পিন্ধবাই লাগে আৰু। যায় আৰু এইবাৰ ক'ত যায় তি দিয়া। তো গাইজ আবুতা গেল, আর কি কম আপনাদের ভালকে মানে দেখাই নহল, মানে লাস্ট বছরও মুই আনবক্সিং করছো, মানে দুই বছরে হল আর কিমা করে তো লওয়া, মানে ভালকে লাস্টবারের ভিডিওতে ইমান এটা ভাল হওয়া নাছিলে। আর আপনাদের যাই চাব পারে, ডিসক্রিপশনের লিঙ্কটো আছে। আর আজির মানে আফটার 2 ইয়ার্স মানে ঘড়িটো আজিকালকে বিয়াই হওয়া নাই, মানে ইমান মানে দামর ঘড়ি ন, আপনাদের মানে ডিসক্রিপশনত দি দিম লিঙ্কটো, আপনাদের যাই প্রাইসটো চাব পারে। কি কম, ইমান ধুনিয়া, মানে বাকসখনো মানে লেতরা লাগি গল, মানে লেতরা হৈ গ'ল আৰু ইমান দিন মানে আছে না। চ' চাই থাকোঁ, ভিডিঅ'টো অলপমান আছে আৰু। তো দোস্ত এতিয়া ঘৰত যাওঁ, মানে থৈ আহোঁ আৰু এইবিলাক, মানে আৰু এটা বস্তু আপোনালোকক দেখাই আছোঁ, মানে আবুতা হগ্ৰ সি আহিলে মানে দেখাই আছোঁ তাৰ সৈতে। আৰু গাইজ কি ক'ম, মানে কেইটা দিন ইমান এক্সট্ৰিম গৰম, মানে পথাৰত চাওক গাইজ, মানে ধান ৰোৱাবিলাকতো আৰু কি ক'ম, মানে তাহঁতে আমাৰ ইয়াতে ইমান গৰম লাগি আছে আৰু তাহোন কি গাইজ কি ক'ম, মানে চাওক গাইজ কি ক'ম, উফ। তো দোস্ত ভিডিঅ'টো সকলোকে চাই থাকোঁ, আৰু ভিডিঅ' বনোৱাত মানে মোৰ জোচি নাই আৰু আজিকালি, অলপমান জোচটো বঢ়াব লাগে, মানে চাউণ্ডটো মোৰ ইমান ভলিউম কম। চ' গাইজ এই গৰমৰ কাৰণে মানে মাতি মানে এই জোচি গাইজ কমি গৈছে। তো গাইজ ভিডিঅ'টো সকলোকে গাইজ চাই থাকোঁ, আৰু এতিয়ালৈকে যদি লাইক কৰা নাই গাইজ লাইক কৰি দিব প্লিজ।
তো দোস্তো ইতে থুই আহু আৰু মানে কি কম ইতে থুই আহু মানে ইবোৰ সক মানে ভালকে আপোনালোকক দেখুৱাই নহল মানে এই গৰমৰ কাৰণে গাইছ মানে কি কম তো মোক ফাৰ্ষ্টতে কেনেকুৱা লাগি আছে চশমা পিন্ধাটো গাইছ কমেণ্ট কৰি দিব তো গাইছ মানে গৰমত মানে থাকবা নুৰু আৰু চলাটা খুলিলো গাইছ চশমা এটা পিন্ধাৰ এটা মজাই বেলেগ মানে এই গৰমত মানে চশমা পিন্ধি থাকিলে ইমান যে ভাল লাগে চানগ্লাছেছ মানে এইবোৰ আইডিয়া আগতে নাছিলে এতিয়াহে মানে আইডিয়াবিলাক আহি আছে আৰু তেতিয়াৰ জেগা তাকো আহিলোঁ মানে আবুতো ক'ৰবাত গৈছিল মানে মদ ল'বা গৈছিল বোলে ক'ৰবাত এখনি আহিল সো ভিডিওটো দোস্ত সকলকে চাই থাকক আপোনালোকক মই শেষত এটা বস্তু দেখাম তো গাইছ সকলোকে চাই থাকক ভিডিঅ'টো আৰু গাইছ গৰমৰ কথাটো কি ক'ম উফ মানে এইখিনি ঠাইত মানে বতাহ আহিব আৰু বতাহ আহে মানে এইখানে এইখিনি জেগাত বেষ্ট ঠাই আৰু কিনা কিনি সব বহি ল'ল বা ক'ত গৈছিলি তুই মতা পালি নে তুই তো দোস্ত ভিডিঅ'টো সকলোকে গাইছ চাই থাকক তো দোস্ত মই আপোনালোকক এটা কথা ক'ব পাহৰি আছো মানে ইয়াত মানে আমি ঔটেঙা গছৰ তলত আছোঁ মানে চাওক না এইবাৰ ঔটেঙাবিলাক ইমান বঢ়িয়াকৈ লাগিছে কি কওঁ মানে আপোনালোকক দেখাই দিছোঁ ৰ'ব এইবোৰ মানে কেমেৰাত ইমান ভালকৈ নাহে মানে এইফালে আন্ধাৰ না মানে ঔটেঙা গছৰ ওচৰতে লাগিছে এইবাৰ মানে ইমান ধুনীয়া গছৰ তলত আছোঁ মই আপোনালোকক এতিয়া কথা কথা ক'বাই পাহৰি আছিলোঁ কাই ৰৈছিল তুই এতিয়া ৰাস্তা নিজে উঠিছে আচ্ছা তাত কাই ৰৈছিল আগতে কাইবাৰ ৰৈছে কাই জানে অকল তই নাজানা বা তোৰ টাইমত ৰোৱা নাছিল তো গাইছ চাওক এই ৰাস্তা কিমান বছৰ বা পুৰণি হ'ল তো গাইছ বহুত পুৰণি গছ চ' মানে লাগিছে আৰু এইবাৰ ঔটেঙাটো ইয়াত বহুত এইবাৰহে মানে বেছিকৈ লাগিছে নহ'লে কমকৈ লাগে এইবাৰহে বেছি লাগিছে ওচৰ ওচৰতে লাগিছে এইবাৰ এইবোৰ চাওক গাইছ ওচৰ ওচৰতে লাগিছে ইটো একটা মানে ওচৰ ওচৰত লাগিছে এইবাৰহে মানে মানে বেলেগ যোৱা বছৰ লগাই নাছিল বেলেগ বছৰ নালাগে ইমানকেইটা এইবাৰহে লাগিছে তো দোস্ত গৰমৰ কথা আৰু ক'ব মানে সহ্য নাই ৰতাৰ এইবাৰ বেছি ওলাইছে গাইছ চাওক তো দেই তো গাইছ ইয়াৰ পৰা চাওঁ আৰু মানে কি ক'ম ঘৰৰ ফালে কাইও নাই তো গাইছ এইফালে চাওক গাইছ ঔটেঙাটো ভাই দোস্ত ৰাতি হৈ গ'ল আৰু আপোনালোকক কিনো মানে আজিৰ ভিডিঅ'টো এনেকৈ চিম্পল টাইপৰ হ'ল ইমান এটা পাৰফেক্ট নহ'ল আৰু চকু মই ক'ত বা যদি ভুলিছোঁ ক্ষমা কৰি দিব আৰু মই আপোনালোকক কৈছিলোঁ নহয় লাষ্টত এটা বস্তু দেখাম চ' এইটোৱে দেখাব খুজিছিলোঁ আমাৰ দ্বাৰা ইণ্ডিয়ান ফ্লেগ গাইছ আহি আছে আমাৰ 15 আগষ্ট চ' কি ক'ম তো দোস্ত 15 আগষ্টত মানে কি ক'ম আৰু 15 আগষ্ট আহি আছে মানে সেইদিনাৰ দিনটো আমাৰ স্বাধীনতা দিৱস হৈছোঁ মানে সেইদিনা দিনটো মোৰ কিবা এটা ভাল লাগে কিয় নাজানো চ' 15 আগষ্টৰ দিনা এটা ভিডিঅ' বনাবলৈ চেষ্টা কৰিম চ' যদি আজিৰ ভিডিঅ'টো ক'ৰবাত পুলিচে ক্ষমা কৰি দিব আজিৰ ভিডিঅ'টো এনেকুৱাই চিম্পল টাইপৰ হ'ল যদি ক'ৰবাত পুলিচে ক্ষমা কৰি দিব তো লগ পাম নেক্সট এটা ভিডিঅ' তেতিয়ালৈকে সকলোকে বাই বাই জয় হিন্দ বন্দে মাতৰম বন্দে মাতৰম বন্দে মাতৰম